আপন ঘরখনৰ পৰা নিলগত আৰৰ সপোনৰ ঘৰ সাজে তেওঁলোকে। পেটৰ তাৰণাত বহু লাঞ্ছনা বঞ্চনা নীৰৱে সহ্য কৰে, কিন্তু তেওঁলোকৰ ত্যাগ তেওঁলোকৰ পৰিশ্ৰমে পায়নে উচিত মূল্য। আজি আন্তৰ্জাতিক গৃহকৰ্মী দিৱস, তেওঁলোকৰ বাবে এক বিশেষ দিন। হয়তো তেওঁলোকৰ বহুতেই নাজানে আজি যে তেওঁলোকৰ বাবে এটা বিশেষ দিন। গৃহকৰ্মীসকলৰ প্ৰতি বছৰ বছৰ ধৰি কৰি অহা অন্যায়, অবিচাৰ আঁতৰ কৰি তেওঁলোকৰ কাম কাজৰ ন্যায় আৰু অধিকাৰ আদায় কৰা আৰু ইয়াৰ বাবে চলি থকা সংগ্ৰামৰ পটভূমিত পালন কৰা হয় আন্তৰ্জাতিক গৃহকৰ্মী দিৱস। এটা আমাৰ গৃহকৰ্মীসকলৰ কাৰণে এটা এইটো এটা ডাঙৰ কথা যে গৃহকৰ্মীসকল সমগ্ৰ বিশ্বত যে আছে, এই বিশ্বত সমগ্ৰ দেশৰ গৃহকৰ্মীসকলক কিছুমান সংগঠনে, যেনেকৈ CIT আছে ভাৰতবৰ্ষত, অন্যান্য দেশতো বিভিন্ন সংগঠনে গৃহকৰ্মীসকলক সংগঠিত কৰাৰ কাৰণে চেষ্টা কৰিছে। আৰু গৃহকৰ্মীসকলৰ যি প্ৰতি যি অন্যায় অবিচাৰ, তেওঁলোকৰ যি সমস্যা, এই সমস্যাখিনি আঁতৰ কৰাৰ কাৰণে আজি চেষ্টা চলাইছে। কোভিড প্ৰটকল মানি পোষ্টাৰ প্ৰদৰ্শন কৰি আন্তৰ্জাতিক গৃহকৰ্মী দিৱস পালন সদৌ গুৱাহাটী গৃহকৰ্মী ইউনিয়নৰ। আমি গৃহকৰ্মী হিচাপে এতিয়া আমি যিটো মানে আন্দোলনটো আমি কৰি আছোঁ, সেইটো আন্দোলনটো চৰকাৰে মানে মানি ল'লে বেছি ভাল হয়। মানে আমাৰো বহুত অসুবিধা হৈছে, ঘৰ ভাড়া দিয়াৰ পৰা ল'ৰা ছোৱালী স্কুলত পঢ়া শুনা লৈ মেলি মানে বহুতখিনি প্ৰব্লেম হৈছে, আৰু কাম কৰিবলৈ গ'লে কিছুমানে ভেকচিন নল'লেও মানে আহিব নিদিয়ে। গৃহকৰ্মীসকলৰ সেৱাক স্বীকৃতি দিয়াৰ লগতে গৃহকৰ্মীসকলৰ বাবে কল্যাণ আঁচনি ৰূপায়ণ, ন্যূনতম মজুৰি পুনৰ নিৰ্ধাৰণ, কোভিড অতিমাৰীত ক্ষতিগ্ৰস্ত গৃহকৰ্মীলৈ সাহাৰ্য প্ৰদানৰ দাবী। যে তেওঁলোকৰ কামৰ মূল্যটো দিব লাগে, কেৱল দুপইচা 2,000 টকা এঘৰ মানুহত গৈছে, 2,000 টকা দিছে, কাৰোবাৰ 3,000 টকা দিছে, এইটোৱে শেষ নহয়। এওঁলোকৰ যেতিয়া 60 বছৰ 55 বছৰ 50 বছৰৰ পৰাই এওঁলোকে কাম কৰিব নোৱাৰা হৈ যায়, হা, তেতিয়া তেওঁলোক কোনে চাব, হা, গতিকে এই সমস্যাটো আছে। গতিকে আমি 6,000 টকা পেঞ্চনটো বিচাৰিছোঁ, আৰু গৃহকৰ্মীসকলৰ যিটো ল'ৰা ছোৱালী, এওঁলোকে নিজৰ ল'ৰা ছোৱালী ঘৰত এৰি থৈ পেলাই অন্য ল'ৰা ছোৱালী চাবলৈ যায়, এইটো এটা দুখৰ কথা। নিজৰ ল'ৰা ছোৱালী পঢ়া শুনা চাব নোৱাৰে, গতিকে যিহেতু চাব নোৱাৰে, অলপ পইচা যদি চৰকাৰে ল'ৰা ছোৱালীৰ নামত দিয়ে, তেনেহ'লে তেওঁলোকৰ দুজনৰে ল'ৰা ছোৱালীৰ উৎসাহটো বাঢ়িব, তেওঁলোকৰ উৎসাহ বাঢ়িব। ভিডিঅ' জাৰ্নেলিষ্ট বঞ্জিতৰ সহযোগত হীৰক জ্যোতি ডেকাৰ ৰিপৰ্ট, ইছান নিউজ।